নমস্কার মহটল আহিছো এটা বিগ ব্রেকিং নিউজ এক ভয়ঙ্কর ঘটনা সংঘটিত হৈছে এতিয়া এই ধৰণে হুৱনখিৰি ডুবিছে এখন ফেৰি আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো এখন হৈছে হুৱনখিৰি নদী আৰু এই হুৱনখিৰি নদীখনত এইদৰে এতিয়া এখন ফেৰি ডুবা দেখিবলৈ পোৱা গৈছে আৰু এই ফেৰিখন যেতিয়া ডুবিছে আমি আপোনালোকক গৃষাংখ দেখুৱাবলৈ চেষ্টা কৰিছো এইদৰে এই ফেৰিখন ডুবাৰ পিছত এই লোকসকলৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে এখন হৈছে সেইখন ফেৰি যিখন ফেৰি আচলতে দলং নিৰ্মাণ কৰি থকা হৈছিল আৰু দলং নিৰ্মাণ কৰি থকাৰ সময়তে এই ফেৰিখন এতিয়া এই ধরনেই হুৱনখিৰিত ডুবা দেখিবলৈ পোৱা গৈছে আমি ফুল স্ক্রিনৰ জৰিয়তে দৃশ্যাংশ দেখুৱাই দিবলৈ চেষ্টা কৰিছো কেনেকুৱা ধৰণৰ পৰিবেশে বিৰাজ কৰিছে এতিয়া হুৱনখিৰি নদীত এতিয়া এখন ফেৰি ডুবিছে হুৱনখিৰিত ডুবিছে এখন ফেৰি আমি দৃশ্যাংশ দেখুৱাই দিবলৈ চেষ্টা কৰিছো ঘুনাসুতি দলং নিৰ্মাণৰ সামগ্ৰী কঢ়িয়াই আনোতে এই ধৰণৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে হুৱনখিৰিত ডুব যোৱা ফেৰিখনৰ এটা অংশ এতিয়া উদ্ধাৰ কৰিছে নিৰ্মাণকাৰী সংস্থাই এটা অংশ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো এক অতি ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব এইদৰেই এতিয়া এনেধৰণে হুৱনখিৰিত ফেৰি এখন ডুবা দেখিবলৈ পোৱা গৈছে এক অতি শিহৰণকাৰী দৃশ্য বুলি ক'ব লাগিব ভালদৰে মন কৰিলে দেখিব যে কেনেকুৱা ধৰণৰ এক অতি শিহৰণকাৰী দৃশ্য এইদৰেই হুৱনখিৰিত ডুবিছে এখন ফেৰি ঘুনাসুতিৰ হুৱনখিৰি ঘাগৰ নদীত দলং নিৰ্মাণৰ স্থলীতে এবাৰ অঘটন সংঘটিত হৈছে আৰু ফেৰিৰ ভিতৰত লোক আছিল বুলি জানিব পৰা গৈছে অৰ্থাৎ ফেৰিখনৰ ভিতৰত বহু লোক আছিল বুলি জানিব পৰা গৈছে দলং নিৰ্মাণ স্থলীত প্ৰয়োজনীয় সামগ্ৰীসমূহ অনাৰ বাবে ব্যৱহাৰ কৰা হৈছিল এই ফেৰিখন আৰু পুৱা প্ৰায় 5 বজাত এই ফেৰিখন ডুবি যোৱা দেখিবলৈ পোৱা গৈছে আমি ৰিচাংশ দেখুৱাৰ চেষ্টা কৰিছো এতিয়া এই ধৰণে হুৱনখিৰিত এখন ফেৰি ডুবিছে তাক লৈ এই লোকসকলৰ মাজত এক অবৰ্ণনীয় পৰিস্থিতিয়ে বিৰাজ কৰিছে আমি আপোনালোকক ৰিচাংশ দেখুৱাৰ চেষ্টা কৰিছো এইখন ৰাজ্যতে এই ধৰণৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এটা বিগ ব্ৰেকিং নিউজ বুলি ক'ব লাগিব কিয়নো হুৱনখিৰিত এবাৰ সামগ্ৰী কঢ়িয়াই অনা এখন জাহাজ ডুবা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাই যোৱা গৈছো এইদৰে এতিয়া হুৱনখিৰিত এখন ফেৰি ডুবিছে আৰু ফেৰি ডুবাক লৈ তীব্ৰ হাহাকাৰ লগা দেখিবলৈ পোৱা গৈছে যেতিয়া এই ফেৰিখন ডুবিছে তাৰ পিছতেই এইদৰে ঘটনাস্থলীত স্থানীয় লোকসকল আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো আৰু ইফালে গৰাখহনীয়া আৰু আনফালে এইদৰে এতিয়া এখন ফেৰিখন ডুবি গৈছে তাক লৈ এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে হুৱনখিৰিত ডুবিছে সামগ্ৰী কঢ়িয়াই অনা এখন ফেৰি ঘুনাসুতি দলং নিৰ্মাণৰ সামগ্ৰী কঢ়িয়াই আনোতে এই ধৰণৰ ঘটনা সংঘটিত হৈছে হুৱনখিৰিত ডুব যোৱা ফেৰিখনৰ এটা অংশ উদ্ধাৰ কৰিছে স্থানীয় লোকে আচলতে আহি ঘটনাস্থলীত উপস্থিত হৈছে সমান্তৰালকৈ নিৰ্মাণকাৰী সংস্থাই সেই ফেৰিখনৰ এটা অংশ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে দৃশ্যাংশ দেখুৱাই চেষ্টা কৰিছো এক অতি শিহৰণকাৰী দৃশ্য বুলি ক'ব লাগিব এতিয়া এই ধৰণে এখন ফেৰি হুৱনখিৰি নদীত ডুব যোৱা দেখিবলৈ পোৱা গৈছে ঘুনাসুতি হুৱনখিৰি ঘাগৰ নদীত দলং নিৰ্মাণ স্থলীতেই এই অঘটন সংঘটিত হৈছে ফেৰীৰ ভিতৰত প্ৰায় 6-7জনকৈ লোক আছিলে বুলি ইতিমধ্যে জানিব পৰা গৈছে সেই যিখন ফেৰীখন ইতিমধ্যে ডুব গৈছে সেই ডুব যোৱা ফেৰীখনৰ ভিতৰত 6-7জনকৈ লোক আছিল বুলি জানিব পৰা গৈছে দলং নিৰ্মাণস্থলীত প্ৰয়োজনীয় সামগ্ৰীসমূহ অনাৰ বাবে ব্যৱহাৰ কৰা হৈছিল এই ফেৰিখন পুৱা প্ৰায় 5 বজাত ডুবি গৈছে ফেৰিখন আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ ফেৰিখন উঠাবলৈ চেষ্টা কৰি আছে যদিও কিন্তু সম্পূৰ্ণৰূপে এই ফেৰিখন এতিয়াও উঠাব পৰা নাই যদিও এটা অংশহে কোনো ৰকমে নিৰ্মাণকাৰী সংস্থাই ইতিমধ্যে উঠাবলৈ সক্ষম হৈছে সমান্তৰালকৈ এক অতি শিহৰণকাৰী দৃশ্য বুলি ক'ব লাগিব হুৱনখিৰিত এতিয়া এই ধৰণে ডুবিছে সামগ্ৰী কঢ়িয়াই অনা এখন ফেৰি ঘুনাসুতি দলং নিৰ্মাণৰ সামগ্ৰী কঢ়িয়াই আনোতে এই ধৰণৰ এক ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব এইখন হৈছে হুৱনখিৰি নদী আৰু হুৱনখিৰি নদীৰ তাতে এখন দলং নিৰ্মাণ কৰি থকা হৈছিল আৰু দলং নিৰ্মাণৰ সময়তে এই যিখন ফেৰিখন আছিল সেই দলংখন নিৰ্মাণ কৰিবলৈ যিখিনি বস্তু ব্যৱহাৰ কৰা হয় সেই বস্তু কঢ়িওৱা এইখন ফেৰি আৰু এই ফেৰিখন এতিয়া এই ধৰণেই হুৱনখিৰি নদীত ডুব যোৱা দেখিবলৈ পোৱা গৈছে যদিও কোনো ৰকমে নিৰ্মাণকাৰী সংস্থাই এটা অংশহে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ফেৰিখন উঠাবলৈ এইদৰে অহৰহ তেওঁলোকে চেষ্টা কৰি আছে যদিও সম্পূৰ্ণ ফেৰিখন এতিয়ালৈকে উঠাবলৈ পৰা নাই বুলি জানিব পৰা গৈছে সমান্তৰালকৈ দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ অতি শিহৰণকাৰী দৃশ্য আৰু সেই যিখন ফেৰিখন সেই ফেৰিখনত আছিল 6-7জনকৈ লোক দলং নিৰ্মাণস্থলীত প্ৰয়োজনীয় সামগ্ৰীসমূহ অনাৰ বাবে ব্যৱহাৰ কৰা হৈছিল এই ফেৰিখন আৰু পুৱা প্ৰায় 5 বজাত এই ফেৰিখন ডুবি যোৱা বুলি জানিব পৰা গৈছে
আমি জনাজলে চেষ্টা কৰিছো এক অতি হিহৰণকাৰী দৃশ্য আমি সমান্তৰাল কৰি দেখুৱাইটো চেষ্টা কৰিছো ফুৱনখিৰিত এতিয়া এই ধৰণে ডুবিছে এখন ফেৰি ফেৰিখন উঠাবলৈ বহু লোক নিয়োজিত হৈছে বহু লোক আহি উপস্থিত হৈছে যেতিয়া এই ফেৰিখন ডুবি যোৱাৰ খবৰ স্থানীয় লোকসকলে গম পাইছিল তেতিয়াই ততাতৈয়াকৈ আহি উপস্থিত হৈছিল আৰু তেওঁলোকৰ প্ৰচেষ্টাত ইতিমধ্যে এই ফেৰিখনৰ এটা অংশ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে নিৰ্মাণকাৰী সংস্থা সমান্তৰালকৈ ফুৱনখিৰি নদীত এতিয়া এখন ফেৰি ডুব যোৱাই লৈ তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে বুলি কব লাগিব ফুৱনখিৰি নদীত ডুবিছে সামগ্ৰী কঢ়িয়াই অনা এখন ফেৰি ঘুনাসুতি দলং নিৰ্মাণৰ সামগ্ৰী কঢ়িয়াই আনোতেই এই ধৰণৰ ঘটনা সংঘটিত হৈছে ফুৱনখিৰিত ডুব যোৱা ফেৰিখনৰ এটা অংশ ইতিমধ্যে উদ্ধাৰ কৰিছে নিৰ্মাণকাৰী সংস্থাই ইতিমধ্যে উদ্ধাৰ কৰিছে এটা অংশ আৰু ঘুনাসুতি ফুৱনখিৰি ঘাগৰ নদীত দলং নিৰ্মাণস্থলীত এই ধৰণৰ অঘটন সংঘটিত হৈছে ফেৰিৰ ভিতৰত প্ৰায় ছয় সাতজনকৈ লোক আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে দলং নিৰ্মাণস্থলীত প্ৰয়োজনীয় সামগ্ৰীসমূহ অনাৰ বাবে ব্যৱহাৰ কৰা হৈছিল এই ফেৰিখন পুৱা প্ৰায় পাঁচ বজাত এই ফেৰিখন ডুবি গৈছিল আৰু ফেৰিখন বচাবলৈ অৰ্থাৎ ফেৰিখন উঠাবলৈ এতিয়াও চেষ্টা কৰি আছে এইদৰে অহৰহ তেওঁলোকে প্ৰচেষ্টা কৰি আছে যেতিয়া যাতে এই ফেৰিখন সোনকালেই উঠাব পাৰি কিন্তু এই পৰ্যন্ত এটা অংশহে কিন্তু এতিয়ালৈকে উঠাব পৰা হৈছে কিন্তু গোটেই ফেৰিখন এতিয়াও উঠাব পৰা হোৱা নাই যদিও তেওঁলোকে অহৰহ চেষ্টা কৰি আছে আমি দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ এক অতি হিহৰণকাৰী দৃশ্য বুলি ক'ব লাগিব ফুৱনখিৰি নদীত এতিয়া এই ধৰণে এখন ফেৰি ডুবাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে আমি দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ ঘুনাসুতি ফুৱনখিৰি ঘাগৰ নদীত দলং নিৰ্মাণস্থলীত এই ধৰণৰ অঘটন সংঘটিত হৈছে বুলি ক'ব লাগিব ফেৰিৰ ভিতৰত প্ৰায় ছয় সাতজনকৈ লোক আছিল বুলি জানিব পৰা গৈছে দলং নিৰ্মাণস্থলীত প্ৰয়োজনীয় সামগ্ৰীসমূহ আনিবৰ বাবে এই ফেৰিখন ব্যৱহাৰ কৰা হৈছিল আৰু তেনে সময়তে এই ফেৰিখন এতিয়া এই ধৰণে ফুৱনখিৰি নদীত ডুবি যোৱা দেখিবলৈ পোৱা গৈছে